अर्दे शिष्यतः बारह कल्पे वैवशो मन्मन पयोति व्यान्तरिक्षा पयोदा पयो सोऽस्ति सन्तु मया অসমবাসী ধৰ্মপ্ৰাণ ৰাইজক আমাৰ এই শ্ৰী শ্ৰী ৰাজেশ্যাম মংগলাগৌৰী মন্দিৰ হৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চয় আজি আপোনালোকে নিশ্চয় গম পাইছে যে 1972 চনতে প্ৰতিষ্ঠিত শ্ৰী শ্ৰী ৰাজেশ্যাম মংগলাগৌৰী মন্দিৰ ধেমাজি জিলাৰ অন্তৰ্গত জোনাই মহকুমাৰ 1 নং ৰাজাখানা গাঁৱত অৱস্থিত। আজি এই মন্দিৰৰ 50 বছৰ উপলক্ষে স্বৰ্ণ জয়ন্তী আমি ইয়াত উদযাপন কৰি আছোঁ। আজি কাৰ্যসূচী নিশ্চয় আপোনালোকে দেখিছে যে ৰাতিপুৱা আমি প্ৰথমতে ইয়াত ভূমি পূজন কৰিলোঁ। ভূমি পূজাৰ পিছতে আমি ইয়াত লাই খুঁটা স্থাপন কৰিলোঁ আৰু আজিৰ পৰা আমাৰ এই শিৱপুৰাণ কাৰ্যসূচী আৰম্ভ হৈছে। আৰু অহা 28 নৱেম্বৰ 2022ৰ পৰা 8 ডিচেম্বৰ 2022লৈকে আমাৰ এই মন্দিৰ প্ৰাংগণত 11 দিনীয়া শ্ৰী শ্ৰী শিৱ মহাপুৰাণ বিশালভাৱে আমি আয়োজন কৰিবলৈ কাৰণে ইয়াত সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু আশা ৰাখিছোঁ সমূহ ভক্তপ্ৰাণ ৰাইজৰ সহায় সহযোগিতাও একান্ত ইয়াত আমি কামনা কৰিছোঁ। আৰু এই মন্দিৰ হৈছে আপোনাৰ প্ৰায় 1400 শতিকাত চুতীয়া ৰজা আৰিমত দিনৰ মন্দিৰ হয়। তেখেতে ইয়াত স্থাপনা কৰি গৈছে বুলি বিভিন্ন অসমৰ বুৰঞ্জীত ইয়াত লিপিবদ্ধ আছে। আৰু যিহেতুকে 1950 চনত অসমত ভূমিকম্প হৈছিল সেই ভূমিকম্পত চাগে এই মন্দিৰৰ সমূহ ধ্বংসস্তূপত পৰিণত হয়। আৰু ইয়াত নিশ্চয় আপোনালোকে অথনি দেখিছে ইয়াত বিভিন্ন ধৰণৰ শিলৰ মূৰ্তিৰ পৰা ধৰি আপোনাৰ বিভিন্ন ইটা প্ৰসিদ্ধ ইটা ত্ৰিশূল ইত্যাদি বহুত পৌৰাণিক বস্তু ইয়াত আছে। আৰু যদিহে চৰকাৰে অসম চৰকাৰে বা ভাৰত চৰকাৰে যদি বিচাৰে ইয়াত পুৰাতত্ত্ববিদে এই মন্দিৰৰ আশে পাশে যিমানখিনি মাটি আছে খনন কাৰ্য যদি চলাই নিশ্চয় ইয়াত আপুৰুগীয়া মূল্যৱান সম্পদ ইয়াত নিশ্চয় আগন্তুক দিনত ইয়াত আমি পাবলৈ সক্ষম হ'ম।